হয়, মই আপোনাৰ পৰা জানিব খুজিছো, ইতিমধ্যে আলফাৰ আপোনালোকৰ এজন কেডাৰ জ্ঞান অসমক সংঘৰ্ষ অভিযানত আমি গুলিয়াই হত্যা কৰিছে, তাৰ লগতে আপোনালোকৰ সংগঠনৰ আন কেইবাজনো গুলিবিদ্ধ হোৱাৰ খবৰ আহিছে, এই সন্দৰ্ভত আপোনাৰ কি প্ৰতিজ্ঞা আছে, কি ক'ব বিচাৰিব? ঘটনাটোতো আৰু সকলোৱে গম পাইছে, অসমৰ ইমূৰৰ পৰা সিমূৰলৈ গম পাইছে যে শুকুৰবাৰে যি ঘটনা ঘটি গ'ল, বা ভাৰতীয় দখলদাৰী বাহিনীয়ে যি অভিযান চলাই শুই থকা অৱস্থাত বা জিৰণি লৈ থকা অৱস্থাত আমাৰ ছজন সতীৰ্থৰ ওপৰত আক্ৰমণ কৰিছিলে। তাৰ আক্ৰমণৰ পৰিপ্ৰেক্ষিততে আমাৰ অমৰ মৃতক জ্ঞান অসম ছেকেণ্ড লেফটেনেণ্ট জ্ঞান অসম মৃত্যু হৈছে। আৰু এই মুহূৰ্তত আপোনাৰ সম্পূৰ্ণ প্ৰশ্নৰ উত্তৰ দিয়াৰ আগতে তেখেতৰ পৰিয়ালবৰ্গটোৱে, বিশেষকৈ লেফটেনেণ্ট জ্ঞান অসমৰ পৰিয়ালবৰ্গলৈ আমি বিশেষকৈ সংযুক্ত মুক্তি বাহিনী অসমৰ তৰফৰ পৰা আন্তৰিক সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ পিছতে আপোনাৰ প্ৰশ্নবিলাক প্ৰশ্নৰ উত্তৰটো মই দিবলৈ ওলাইছোঁ। আৰু যি ঘটনা, এই ঘটনাটো হয়তো সদিচ্ছা থকা হ'লে, আন্তৰিকতা থকা হ'লে, এই যে মহামাৰী বা কি কয় মহামাৰীৰ লগতে পলমকৈ যি বানে যি তাণ্ডৱ সৃষ্টি কৰি আছে, শ শ মানে এশৰো অধিক আমাৰ অসমৰ থলগিৰি মানুহ মৃত্যুমুখত পৰিছে, আৰু কিমান অজস্ৰ ঘৰ দুৱাৰ ভাঙি চুৰমাৰ হৈছে, কিমান যে অজস্ৰ ক্ষতি হৈছে, মানুহৰ দুখ দুৰ্গতি দেখি এতিয়াও এনেকুৱা ধৰণৰ অভিযান চলাব বুলি আমি আশা কৰা নাছিলোঁ। কিন্তু যিহেতু নেকি ভাৰতীয় দখলদাৰী বাহিনীৰ লগতে ভাৰতীয় শাসক গোষ্ঠী মনোবৃত্তি, বিশেষকৈ যিটো নেকি সিহঁতৰ কৌশল, কেৰট এণ্ড ষ্টিক যিটো পলিচি আছে, সেইটো কেতিয়াও সলনি কৰা নাই। আমি যিমানেই যে আমি নৰম হওঁ বা আমি নমনীয় হওঁ আমাৰ বিশেষকৈ জনস্বাৰ্থ খাতিৰত, কিন্তু ভাৰতীয় দখলদাৰী বাহিনী লগতে অসম পুলিচো এই নমনীয়ৰ কোন সময়ত যে নমনীয় হ'ব লাগে, সেইটো যে আজি প্ৰাকৃতিক দুৰ্যোগ আহিছে, সেইটো অকল আমাৰ কাৰণে নহয়, এইটো সকলো জনগণৰ কাৰণে, কোনো হয়তো ইয়াতে সামৰিক বুলি কথা নাই, অসামৰিক লোকৰ কাৰণেও একেই দুৰ্দশা হৈ আহিছে। এই পৰিস্থিতিত এনেকৈ অভিযান চলোৱাটো যুক্তিসংগত নহয় বুলি মই ভাবোঁ। আৰু আমি সেইকাৰণে আগতে যেনেকৈ যোৱা ন মাহ একপক্ষ আমি যুদ্ধ বিৰতি ঘোষণা কৰি ৰাখিছিলোঁ, বা কিয়ৰ কাৰণে কেৱল মাটি অতিমাৰী যিটো কভিড, এইটো অকল ইয়াতে আলফা বুলি নহয়তো, অকল সৈনিক বাহিনী বা ভাৰতীয় দখলদাৰী বাহিনীৰ কাৰণে নহয়তো, সকলোৰে কাৰণে এটা বিপৰ্যয় নামি আহিছিলে। সেইটো কাৰণে আমি একপক্ষ এটা যুদ্ধ বিৰতি ঘোষণা কৰিছিলোঁ, আৰু সেই সময়ত আমি কোনো ধৰণৰ অভিযান চলোৱা নাছিলোঁ। ইয়াৰ পৰৱৰ্তী যিধৰণে এতিয়া অসমৰ পৰা বা অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যিধৰণে আমাৰ তাণ্ডৱ চলাই আছে, এটা বলংকৈ বানে যি তাণ্ডৱ চলাই আছে, তাৰ পৰিপ্ৰেক্ষিততে আমিতো আৰু কেতিয়াও এই সময়ত ভাৰতীয় দখলদাৰী বাহিনীৰ ওপৰত কিবা আক্ৰমণ কৰিম, অসম পুলিচৰ ওপৰত কিবা আক্ৰমণ কৰিম, তেনেকুৱা আমাৰ কোনো পৰিকল্পনা নাছিলে। কেৱল আমাৰ সদস্যসকলে বা যিটো ৰুটিন ডিউটি, যিখিনি আমাৰ এচেঞ্চিয়েল কমিউনিটি আমাক প্ৰয়োজন হয়, যেনেকৈ মেডিচিনৰ প্ৰয়োজন হয় বা অন্যান্য কিবা কিবি ৰেচনৰ যোগাৰ কৰিব লাগে এই অঞ্চলৰ পৰা, যিহেতু আমি অসমৰ পৰাই ঔষধ পাতি কৰি আদি কৰি বিভিন্ন অত্যাৱশ্যকীয় বস্তুবিলাক আমি অসমৰ পৰা আনি থাকোঁ, আৰু সেইকাৰণে গৈছিলে। আৰু কিছুমানে বহুতে বিভিন্ন ধৰণৰ কথা কৈছে, বা সেইবিলাক বা আমি আপোনাৰ প্ৰশ্ন যদি আহে সেইবিলাক মই হয়তো সকলো প্ৰশ্ন ইতিমধ্যে জ্ঞান অসমৰ বিৰুদ্ধে আছে, বা তেওঁ যিজন পেঙেৰি থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ভাস্কৰ কলিতা, সেই ভাস্কৰ কলিতা আক্ৰমণৰ আৰু মূল ব্যক্তিজন জ্ঞান অসম বুলি অভিযোগ আছে, এই সন্দৰ্ভত আপুনি কি ক'ব বিচাৰিব? আৰু সেইকাৰণে তেওঁ ঘটনাটো সেই ঘটনা আমাৰ সদস্যসকল কৈছিল অসম পুলিচৰ বা অসম পুলিচৰ আক্ৰমণ কৰিবৰ কাৰণে, তেতিয়াও অসম পুলিচে আক্ৰমণ কৰিবলৈ যোৱা নাই, এইটো আশ্ৰয় লৈ আছিলে। এইটো আপুনি যিটো বৰজুমচা ঘটনা উল্লেখ কৰিছে, সেই সময়তো ভাস্কৰ কলিতাৰ যিটো আক্ৰমণ কৰিবলৈ আহিছিলে, সেই দুই পক্ষৰ মাজত সংঘৰ্ষ হোৱাৰ কাৰণে ভাস্কৰ কলিতা মৃত্যুমুখত পৰিছে, অপেন ফিল্ডত হৈছিলে দুই পক্ষই, ঘৰৰ ভিতৰৰ পৰা নহয়তো, সেই সময়তো দুয়ো বাহিৰতে আহিছে, ঘৰ ঘেৰাও কৰিছে, বাহিৰৰ পৰা ওলাই
যে সাধারণ জনগণ যাতে মৃত্যু মুখত নপরে আমার সদস্য সদায় কিন্তু সতর্ক ঘরের মানুষ উলাই লব উলিয়ার পিছত যাতে ঘরের মানুষ কোনো অনিষ্ট নহয় কোনো কোনোই যাতে বা মৃত্যুবরণ করব নালাগে আমার বহু আগতে উদাহরণ দিছে তো হয়তো ঘরের ভিতরে ঘর মানুষ উলাই কিছু আত্মহত্যা করেছিলেন কিছু হয়তো উলাই ঘর মানুষ আঁতরাই মানে প্রত্যুত্তর দিয়েছিলেন ঠিক কালিও তে ধরনের প্রত্যুত্তর পায় ইহতিতো আগে মারিছে ঘরতে গই আগে মারিছে মরার কারণে এই ঘটনাটা ঘটিছে এই কোনো ধরনের আমার এগ্রেসিভ ভূমিকাই নাই আর একটা কথা আপনাদের জানা প্রয়োজন আছে মানুষে জানা প্রয়োজন আছে যে আমার তো কোনো অফিসিয়ালি দুই পক্ষ আন্ডারস্ট্যান্ডিং কোনো সিজফায়ার হওয়া নাই তবু আমি যে জনস্বার্থর খাতির আর সরকারখানে কিছু কেটামান ভাল পদক্ষেপ লৈছিলে বিশেষ করে ড্রাগসের ওপর পদক্ষেপ লৈছিলে আর কোভিডর সময় যদি আমি কিবা কিবি আক্রমণ করো আমার পক্ষের অভিযান চলাও আমি একেবারে মূর্খামি হব আমি জনগণক এটা এনেই দুর্দশা দুখি আছে আমি আকো জনগণের উপর আরো এখিনি অত্যাচার চলাব আমি তেনেকুয়া অবিবেচক কিছু সামরিক অভিযান চলোয়া আমি পক্ষপাতি নহয় এতিয়াও আপনার দেখিছে যি ধরনের প্রলয় মানে প্রলয়ঙ্কারী যদি মানে বানপানী যে তাণ্ডব চলে আমি কি তাতে পুলিশে মারিবলে যাম নাকি বা সেনাবাহিনী মারিবলে তো আমি যাওয়া নাছিল তো আমার যাওয়া নাছিলে সদস্যসকলে কেবল মাত্র ঘর আশ্রয় আসলে আশ্রয় মানে কে ঘন্টা ছঘন্টাও নহল ছঘন্টা আশ্রয় আসলে তো কোনো পরিকল্পনা করা নাছিলে না ইহতি আশ্রয় আছে আশ্রয় লই থাকতে এই ঘটনাটো ঘটালে ইহতে এই আমার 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 কোনো দুঃখ নাই বাকি সকল তো জনগণে দেখিছে গাঁৱৰ মানুহৰ পৰা আমি কি তেনেকুৱা খবৰ পোৱা নাই বা অন্যান্য যে সামরিক মানে দখলদারি বাহিনীয়ে যে কৈ আছে আৰু দুজন মানে মানে কি কয় আহত হৈছে বুলি যদি আহত যদি হয়েছে আমি আমি ভাবাত যে আহত হব নালাগে এই কারণে নালাগে যে আমার অভিজ্ঞতার ফল কইসু ইমান এইখান দ পথা নাম পাকপথার বিয়াকর দ পথা বলে কয় দ পথার গাঁওখন ইমানে বোকা থাকার কারণে তো দ পথা কয় বোকার একেবারে কেতিয়াবা এককাললৈকে সোমার মানে তেনেকুৱা এটা মানে মানুহে কয় মানে তেনেকুৱা এখন দ জায়গা বলে কৈছে আর তেনেকুৱা এখন মানে একটা জায়গাত যে গুলিয়াগুলি করে পার হয়ে যাওয়া তো কোনোবা আঘাত হলে মূল বোধেরে মূল যে অভিজ্ঞতা অভিজ্ঞতা ফলের মানে কোথাও আর হয়তো আহত হওয়া নাই হয়তো এই জানিবলে বিচারিছে আমার শত্রুপক্ষ জানিবলে বিচারিছে এটা আহত হয়েছে নাকি আহত হলে কি করব পৰা যায় কেনেকৈতে আপনি আপনি কো বিচারিছে যে অকল আমি প্রত্যক্ষদর্শী মতে প্রত্যক্ষদর্শী যাক ভাষ্য সেইবিলাকৰ ওপৰত কৈছো আৰু আমার গোটেই এরিয়াটো গোটেই অঞ্চলটোৰ যে ভূমিকা পিছফালে পথাৰখনো দেখিছো বা আমার এইবিলাক বিটেন পাত বুলি কব বহু আগতেই গৈছো কিন্তু এই মূল বোধেৰে হব নালাগে যদি তাতে গুলি লাগিলে তুমি ইহঁতে ইমান দূর খোজকাঢ়ি যাব নোৱাৰিলে খোজটো আৰু লাহে লাহে যাওয়া নাই তো এটা সমান প্লেন এরিয়া তার তো আরো চৌদিকে আর্মি গে আছে খুব খরদরকে যাব পারিছে খরদরকে গৈছে ইয়ার পরিবর্তে আমি ধরেও লৈছো যে আহত হওয়া নাই আর এতিয়া এতিয়া এই আলফার বিরুদ্ধে সরকারে সশস্ত্র অভিযান আরম্ভ করার পিছন আপনাদের যে একপক্ষীয়ভাবে যুদ্ধবিরতি ঘোষণা করেছে সেই সিদ্ধান্ত পুনরীক্ষণ হব নাকি আপনাদের পুনর্বিবেচনা করবেন না কি সিদ্ধান্ত হয়েছে আমি তো নমাহ দেওয়ার পিছনে আমি তো পুনর ঘোষণা করা নাই আমি আমার আমার নৈতিক দায়িত্বের পর আমার যে মানে বিবেকর কারণে আমি কিছু আমি নিজের সামরিক অভিযানটি স্থগিত রাখিছো বিবেকর কারণ আমি ইমান আমি থলগির মানুষ যে ধরনের বানর মানে উপঙি আছে ঘর দুয়ার নাই খাদ্য খাদ্য পাতি অভাব কি ধরনের অবস্থা হয়েছে তাত আমি আমি সামরিক অভিযান চলাই আমি আর বীরত্ব রাখা আমি প্রয়োজন অনুভব করা নাই বা করব নো আমার বিবেকেও নকয় আমি এইখানেই কইছো আমার কোনো তেনেকুৱা পরিকল্পনা নাছিলে আর ইহতে যে আমার যে প্রকৃতিয়ে যে তাণ্ডব চলাইছে এইটুকু ইহতি নেউছি যে আলফাই যে প্রকৃতির ঊর্ধ্বত তাণ্ডব চলাব পারে বলে এই ধরনের একটা অমূলক ধারণা লই এই মুহূর্ত এই মুহূর্তে এই ধারণাটা আসব নালাগিছিল মোর মতে
পুনৰীক্ষণ কৰিব নেকি কি কয় এই সিদ্ধান্ত পুনৰীক্ষণ পুনৰ বিবেচনা কৰিব নেকি আমি এতিয়াতো প্ৰতিটো ধৰক এতিয়া আমি কেইবাটাৰ কথা আমি বিবেচনাৰ আমাৰ অধীনত আহি গৈছে ধৰক কিছুদিনৰ পৰা আপুনি দেখিছে প্ৰথমে হুৰুজ গোহাঁই বা হুৰুজ গগৈ যি ধৰণে হত্যা কৰে লিংকমেন হিচাপে লিংকমেনো নাছিলে নিৰীহ এজন ব্যক্তিক সোণাৰীত মানে হত্যা কৰিলে তাৰপিছতে ক্ৰমান্বয়ে ঘৰে ঘৰে যিবিলাক ট্ৰিটেনিং দি আছে আমাৰ আলফা কোনোবাই সমৰ্থন কৰিলেই বা কিবা এটা ষ্টেটাছ দিলেই তাৰ কিবা এটা মানে বাইক দিলেই ঘৰ বা ঘৰৰ পৰা নি জেললৈ প্ৰক্ষেপ কৰিছে আৰু সবচে পৰিতাপৰ কথা হৈছে ছেডিশ্যন লখন আনডিক্লেয়াৰ্ড যিখন ছেডিশ্যন ল যিখন ব্ৰিটিছে ব্ৰিটিছৰ বিৰুদ্ধত গোটেই অসমৰ বাদে গোটেই ভাৰতবৰ্ষই তাৰ বিৰুদ্ধত প্ৰতিবাদ কৰিছিলে সেই ছেডিশ্যন লখনটো কোনে কৰিছে এখন যদি ভাৰতবৰ্ষই অসমৰ জনগণৰ প্ৰতি অলপো দৰ দি থাকি হ'লহেঁতেন এই ছেডিশ্যন ল প্ৰয়োগ কৰি আজিও 1500 আমাৰ যুৱক যুৱতী কেৱল মাত্ৰ বাইক দিয়াৰ কাৰণে আজি জেলত প্ৰক্ষেপ কৰিছে এইটো কি ভাল উদ্দেশ্য নেকি সেইটো সদিচ্ছা একেবাৰে নাই আন্তৰিকতা একোৱেই নোহোৱা নিচিনা হৈছে এইটো কৰিব নাই এইটোৰ পৰা কি বুজায় এতিয়াতো এই ধৰণে এই যে মহা পলয়নকাৰী বানৰ সময়তো যে সিহঁতে ঘৰত গৈ সিহঁতিতো কোনোবা এম্বুজ কৰা নাই সন্মুখৰ ক'ৰবাত গৈ বা ইহঁতৰ কেম্পলৈ মাৰিবলৈ গৈছে তাতে প্ৰায় আধা ৰাস্তাতে মাৰিছে সেইটো কিন্তু ঘৰত শুই আছে ঘৰত মানে আশ্ৰয় লৈছে তাত তেনেকুৱা এটা আক্ৰমণ কৰাটো কি বুজায় আৰু এইটো আজি আমি আমি আমাৰ দৃষ্টিত আমিতো সন্দেহ আছে আমাৰ আগতেও আছিলে আগতেতো উদাহৰণটো আপুনি জানে যিটো পি চি জি সময়ত আমাৰ 8 ল'ৰা যিটো আলোচনা চলি আছিলে দিল্লীত এইফালে লগে লগে এইফালে মেঘালয় অসম বৰ্ডাৰ আমাৰ 8 ল'ৰা মাৰি সিহঁতৰ সদিচ্ছা কেতিয়াও নাথাকে দিল্লীৰ এতিয়া সদিচ্ছা নাই হয় এতিয়া আপুনি সদিচ্ছা নাই বুলি কৈছে কিন্তু হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ওপৰত আপুনি আশাবাদী বা হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত আপুনি আলোচনাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হ'বলৈ আপুনি আশাবাদী এনেকুৱা কথা অলপ কৈছিলে সেই কথা আপুনি বিচাৰি দিছে নেকি এই কথাটো মই বাৰে বাৰে কৈ আছো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কেনেকৈ পতিয়ন নিয়াব পাৰে পাৰিব না নোৱাৰে এইটোতো সন্দেহ আমি ব্যক্তি হিচাপে ক'ব যে চেষ্টা কৰিছে আমি আগতে কৈছো তেখেতে চেষ্টা কৰিছে চেষ্টাটো সফল হয় না নহয় তেখেতৰ ওপৰত কিন্তু মই এতিয়া অতি বা সম্প্ৰতি যিবিলাক ঘটি আছে এইটো হয়তো কেতিয়াবা মন ভাৱ নহয় এইটো আমাৰ যিটো পূৰ্বৰ অভিজ্ঞতা হয় এইটো কেৱল মাত্ৰ এইটো কিবা দিল্লীয়ে ইয়াৰ ওপৰত কিবা খেল খেলিছে নেকি কিবা এটা ষ্ট্ৰেটেজি প্ৰয়োগ কৰিছে নেকি প্ৰয়োগ নকৰাটো এই এই ধৰণৰ এই সময়ত আমাৰ যিটো সদিচ্ছা এইটো মানে সদিচ্ছাৰ ওপৰত ইহঁতে একেবাৰে চেঁচা পানী ঢালি দিছে সদিচ্ছাৰ ওপৰত চেঁচা পানী ঢালি দিছে আৰু চেঁচা পানী ঢালি দিয়াৰ পিছত অৱশ্যে তাৰ এটা সন্দেহৰ এটা প্ৰশ্নবোধক চিন এটা আছে আৰু থাকিব যিহেতু ইয়াতে সিহঁতে কেতিয়াও আমাৰ লগত ষ্ট্ৰেটেজি ৱাইজ ষ্ট্ৰেটেজি অবিহনে উইদাউট ষ্ট্ৰেটেজি আমাৰ লগত কেতিয়াও ইহঁতে এইবিলাক ডিল নকৰে এইটো ডিল নকৰাটো স্বাভাৱিক আৰু সেইটো ইহঁতৰ তেখেতসকলৰ ষ্ট্ৰেটেজি এটা বহি প্ৰকাশ ঘটিছে নহ'লে এইবিলাক ঘটনা সিমন্ত উলিয়াইছিলে এইবিলাক ঘটনা কেতিয়াও নঘটিলে ঘটি আছেতো আমি কিন্তু ধৈৰ্য ধৰি আছোঁ আমি ধৈৰ্য ধৰি আমাৰ মানে যিটো সততা অসমৰ ৰাইজক কৈছে ইহঁতে যদি ভাৰতীয় শাসক মানে উপনিৱেশ শাসক গোষ্ঠীৰ যদি সততাৰে আন্তৰিকতাৰে আৰু আমাৰ যিটো বা 42 বছৰীয়া বা 43 বছৰীয়া যিটো সংগ্ৰাম এই সংগ্ৰামৰ যদি ন্যায্যতাক সন্মান দি আলোচনালৈ আমাক যদি ইনভাইটেশ্যন কৰে তেতিয়াহ'লে নিশ্চয় আমি তাক প্ৰত্যাখ্যান নকৰোঁ বুলি কৈছোঁ আৰু এইখিনি এতিয়া বিষয়টো মই ভাবোঁ হিমন্ত বিশ্ব ডাঙৰীয়াৰ ওপৰতে এইটো এইটো গোটেই বস্তুটো ভৰসা নকৰিব নোৱাৰা এটা বিষয় গতিকে গোটেই বিষয়টো হৈছে ভাৰতীয়সকলৰ কি মনোবৃত্তি লৈছে কেনেকুৱা মনোবৃত্তি লৈ আমাৰ লগত ডিল কৰিব তাৰ ওপৰতে গোটেই মানে নিৰ্ভৰ কৰিছে আৰু আপোনাৰ জ্ঞান অসম কেনেকুৱা পৰ্যায়ৰ আপোনালোকৰ সদস্য আছিল বা নেতা আছিল ছেকেণ্ড লেফটেনেণ্ট আমাৰ যে বিষয়া যিটো কমিশ্যন বিষয়া ছেকেণ্ড লেফটেনেণ্ট আৰু খুব কি কয় নিবেদিত প্ৰাণ বুলি ক'ব লাগে নিবেদিত প্ৰাণে প্ৰাণ হয় আমাৰ সংগঠনৰ প্ৰতিটো কাৰ্যতে হওক বা প্ৰতিটো কামতে হওক এটা একদৃষ্ট এজন বিষয়া আছিলে বুলি আমি সকলোৱে একমুখে ক'ব পাৰোঁ আমি আৰু অনাগত দিনত আপোনালোকে যুদ্ধবিৰতি যিটো আপোনালোকে একপক্ষীয় যুদ্ধবিৰতি তাৰপৰা এতিয়াই পিছুৱাই অহাৰ আপোনালোকে কোনো সিদ্ধান্ত লোৱা নাই বৰ্তমানলৈকে
আমি আমাৰ যুদ্ধ বিৰতি বুলি কথা নহয়, আমি বৰ্তমান পৰিস্থিতি পৰিস্থিতি সাপেক্ষে আমি প্ৰথম কভিড হ'ল, এতিয়া এই যিধৰণে অশেন ফ্লাড হৈ আছে, কিমান মানুহ মৰিটো আপোনালোকে প্ৰত্যক্ষ কৰি আছে, স্বচকুৱে দেখিছে মানুহৰ কি অৱস্থা, কি অৱস্থা। আমি দূৰত থাকি এইখিনি গভীৰভাৱে অনুভৱ কৰিছোঁ, আৰু এই অনুভৱ কৰাৰ পিছতো আমি এইবিলাক কাম কৰিম নেকি, আমি কেতিয়াও নকৰোঁ। আমি মানে কভিডৰ সময়তে আমি কিমান সংযত হৈছোঁ, সংযত হৈ আমি একপক্ষভাৱে আমি যুদ্ধবিৰতি ঘোষণা কৰিছোঁ, যোজনা কিহৰ কাৰণে কৰিছোঁ, যে মানুহে এই কভিডৰ সময়ত আমি আমাৰ লগত দুয়োপক্ষৰ যুদ্ধ হৈ থাকিব, আৰু যুদ্ধ হোৱাৰ কাৰণে যদি গোটেই হেৰি মানে বদনামটো সিহঁতে যদি চৰকাৰখন যদি ফেইলাৰ হয়, ভাল ধৰণে শুশ্ৰূষা কৰিব নোৱাৰে, কভিড নিয়ন্ত্ৰণ কৰিব নোৱাৰে, গোটেইটো গোটেই দায়িত্ব আমাকে দিব। আজি যদি আমি এই হেৰিয়ৰ সময়ত বানপানী এই দুৰ্দশাৰ সময়ত আমি যে আক্ৰমণ কৰোঁ, গোটেই সেনা বাহিনী আমাৰ পিছত বা বিভিন্ন পুলিচে আমাৰ পিছত লাগি থাকে, লগাৰ পিছত আমি দুখটো কাক দিব, আমাকেই দিবতো। যে দুখটো এইটো নিজৰ দুখ থাকিব পাৰে, অৱশ্যে নিজৰ দুখ থাকিব পাৰে, নিজৰটো এইকাৰণেই দুখত থাকিব পাৰে বুলি আজি তেপন মানে স্বাধীনতাৰ একেবাৰে 47ৰ পৰা আজি 73-75 বছৰ হৈ গ'ল। আজি বান এই 75 বান পীড়িত মানুহে বান পীড়িত হৈ আছে, বানপানীয়ে আমাক জুলা কৰি আছে, মাথাউৰি ভাঙি কি জুলা, তাতে কোনো ইয়াৰ সমাধানৰ উত্তৰটো ওলোৱা নাইতো। কিন্তু যে নিজৰ দুখ থাকিবৰ কাৰণে সেইটো হয়তো আমি কিবা কৰিলে হয়তো আমাৰ ওপৰত জাপি দিলে, আমি সেইকাৰণে এইবিলাক আজি আমাৰ সামৰিক অভিযানটো চলোৱা নাই এই দুৰ্দশাৰ সময়ত। আৰু এই কথাৰ কাৰণে আপুনি হিমন্ত বিশ্ব শৰ্মা চৰকাৰক গৰিহণা বা তেওঁলোকক বিৰুদ্ধে কিবা ক্ষোভ প্ৰকাশ কৰিব নেকি? গৰিহণা বুলি ক'ব লাগিব, এতিয়া গৰিহণাৰ এইটোতো গৰিহণা কি দিম, যিহেতু গৰিহণাৰ মানে দিলেই সমাধান নহয়তো, গৰিহণা দিয়াৰ মানে এইটো কাণ্ডহীন বুলি। এতিয়া যদি প্ৰকৃততে হিমন্ত বিশ্ব ডাঙৰীয়া ইউনিফাইড কমাণ্ডটো ইয়াত পৰিচালনা কৰিছে নিশ্চয়, তেতিয়াহ'লে আমি ক'ম, আমি আমিতো এতিয়া কোৱা নাই তেখেতে যে মই ইউনিফাইড কমাণ্ডটো ময়ে পৰিচালনা কৰিছোঁ, মোৰ তত্বাৱধানতে মই এইটো অপাৰেশ্যনটোতো মই দিছোঁ, আৰু কিছু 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 হয়তো নাথাকিবও পাৰে, কিছু থাকিবও পাৰে, এতিয়া হয়তো ক'ব পাৰে মই নেজানো ক'ব পাৰে সুধিলে, আৰু যদি সুধিলে নেজানো মই নাই বুলি কয় তেতিয়াহ'লে আমি আৰু খুব ধিক্কাৰ দিবলৈ অসুবিধা হয়, যদি প্ৰকৃততে নেজানে। আৰু ইয়াৰ বিপৰীতে আমি এটা থাকিব, অতি উৎসাহী কিছুমান বিষয়া আছে, সেনা বাহিনীয়ে হওক পুলিচ বিষয়া হওক, কিছুমান এইবিলাক আগতীয়াকৈ যিবিলাক কিছুমান অপাৰেশ্যন আলফাৰ বিৰুদ্ধে অপাৰেশ্যন কৰিবৰ কাৰণে সিহঁতক ফুল মানে ফ্ৰী হেণ্ডেড দিয়া হৈছে, ফ্ৰী হেণ্ডেড দিয়া হোৱাৰ কাৰণে কিছুমান হয়তো পাওঁতে কাম কৰি কিছুমান কাম কৰাৰ পিছত জনোৱাৰ কিছুমান মানসিকতা আছে, যে ক'ৰবাত এটা হেৰি ধৰিবলৈ গৈছে আলফা এটা ধৰিব, হয়তো চি এমক নজনাবও পাৰে, চি এম বিভিন্ন ধৰণৰ ব্যস্ততে এইটো নজনাবও পাৰে, হয়তো বাৰে ডি জি বা ডি জি পিয়ে জানিব পাৰে, তেখেত কোনোবা সেইটো কিছু কিছু ক্ষেত্ৰত নজনোৱাটো স্বাভাৱিক, বা এই ধৰণৰ আমি আগতেও পাইছোঁ, পিছত পাইছে ঘটনা ঘটোৱাৰ পিছত লগে লগে যে ঘটনা ঘটিছে এইটো মানে বা বা লগৰ কাৰণে এইটো লগে লগে জনোৱাটো স্বাভাৱিক। তেওঁলোকে এটা সন্দেহ কৰিছে যে জ্ঞান অসম আৰু সতীৰ্থসকলে অভিযানৰ কাৰণে সেই ঠাইলৈ নামি আহিছিল বা তাত আশ্ৰয় লৈ আছিল অভিযান চলাবৰ কাৰণে আহিছিল, এইটো সিহঁতে ক'ব এতিয়া নিজৰ হেৰিটো বাচিবৰ কাৰণে। আমি অসমৰ ল'ৰা অসমলৈ নাযায় ক'লৈ যাব? আৰু এটা কথা, আমিতো এতিয়া যে যুদ্ধ বিৰতি সিহঁতেতো হেৰি কৰে, সিহঁতৰ লগত আমাৰ কোনো চুক্তি হোৱা নাই, আমি একপক্ষ আছিলোঁ, 9 মাহ শেষ হ'ল, তাৰপিছতে আমি গৈছোঁ, আমাক মেডিচিন লাগে, আমাক বিভিন্ন অত্যাৱশ্যক বস্তু লাগে, সেইবিলাক বস্তুটো কোনে আনি দিব আমাক? জ্ঞান অসম জ্ঞান লেফটেনেণ্ট ছেকেণ্ড লেফটেনেণ্ট জ্ঞান অসম এইবিলাক বা এক্সপাৰ্ট আছিলে, বিশেষকৈ ৰাস্তা জানে, ইয়ে জানে, খুব এক্টিভ আছিলে, আৰু সেইকাৰণে আমি তেখেতৰ বা তেওঁৰ অধীনতে আমি হেৰি কৰিছিলোঁ, ৰাস্তা চাবৰ কাৰণে বা ৰাস্তাৰ বা আনি বস্তু বাজি আনিবৰ কাৰণে আমি এটা দল পঠোৱাটো হয়, আমিতো নাই পঠোৱা বুলি আমি ক'ব নোৱাৰোঁ, আমাৰ অত্যাৱশ্যক বস্তু আনিবৰ কাৰণে, অকলতো আমি হাবিত সোমাই থাকিলে আমাক খোৱাব কোনে, মেডিচিন আনি কোনে কোনে দিব? আজিতো পৃথিৱীৰ চৌদিশে ব্লক, পৃথিৱীৰ চৌদিশে ব্লক, আমাৰ কাৰণেতো ব্লকে ব্লক। এই কথাবিলাকতো সকলোৱে জানিব, কেৱল মাত্ৰ সিহঁতৰ নিজৰ দায় আহিবৰ কাৰণে মাজে মাজে মানুহৰ মানে বিশেষকৈ মানে অইল ইণ্ডিয়া লিমিটেডক বা ONGC বা অন্যান্য প্ৰতিষ্ঠানবিলাকক ভয়ভীতি প্ৰদৰ্শন কৰি থাকে, আৰু এই প্ৰদৰ্শনটো কৰে মানুহে নাযায়, আমিতো প্ৰকৃততে কৰাই নাই, আমাৰ ল'ৰা যোৱাই নাই অইল ইণ্ডিয়া ওচৰলৈ গ'লে এনেই নাজানিব নেকি? এইটো এটা সীমামূৰীয়া অৰুণাচলৰ সীমামূৰীয়াৰ জেগাত, ইয়াতে ক'ত অইলৰ প্ৰতিষ্ঠান আছে, ক'ত অইলৰ অফিচাৰ আছে, ক'তো কোনোটো নাই, এইটোতো আৰু আমিতো আগেই কৈছোঁ, আমাৰ 7টা
চৰ্ত দিয়া হয় যে চৰ্তকেইটা মুখ্যমন্ত্ৰীগৰাকীয়ে মানি ল'ম বুলি কৈছে, মানিব পৰা আছে, সেইখিনি অইলো মানিব পৰা, তাৰ ওপৰত আমি কোনো ধৰণৰ দিয়া নাই, থিটেনিং পাইছিলি ক'ৰবাত, সিহঁতে কৈছে অইলে পাবনে থিটেনিং, আমি নিজে অইলক কওঁ অইলেটো আনিবতো, অইলেটো ক'ত থিটেনিং পাইছে, এইটো কেৱল মাত্ৰ ৰটেশ্যন ছিষ্টেম, যিবিলাকে এলাৰ্টনেছ কৰাৰ যিটো ছিষ্টেম আছে, সিহঁতে আৰ্লি ৱাৰ্নিং দিয়ে, তিনিমাহে তিনিমাহে ছিকিউৰিটি অফিচাৰে বিভিন্ন ডিপাৰ্টমেণ্টলে দিয়ে যে আলফা এ এছ, এতিয়া ছিকিউৰিটি এলাৰ্টনেছটো কেনেকে হ'ব, যেনেকে ভাৰতৰ এটা এটা এনিমি সৃষ্টি কৰিব লাগে, পাকিস্তান হওক চাইনা হওক এনেকে আহিব আহিব এনেকে এটেক কৰিব, এনে ভয় খুৱাই থাকে, এইটো এলাৰ্টনেছটো সৃষ্টি কৰে, এইটো কৰিব সাধাৰণ মানুহেতো হয়তো জাৰ্নেলিষ্ট কিছুমানেও ভাবিব পাৰে যে এটা আলফাই মাৰিব লাগিছে, তেওঁ হেৰিয়ত সদায় এইটো ভয় খুৱাই থাকে, চাইনা আজি আজি এটেক কৰিব, পাকিস্তানে আজি এটেক কৰিব, এইটো এলাৰ্টনেছ কেছ, এলাৰ্টনেছটো ক্ৰিয়েট কৰি সিহঁতে মানে ছিকিউৰিটি ছিষ্টেমটো এলাৰ্ট কৰি ৰাখিবৰ কাৰণে এইবিলাক মিছা মেছেজ দি থাকে, এইটোতো সত্য কথা নহয়তো, আমি জানো ন এইটো পক্ষে কোন সময়ত কি কাম কৰিব আমি জানো ভালকৈ, আমি অভিজ্ঞ হৈছো এতিয়া, য'তে ত'তে উদাহৰণে আমি যিটো কাম নকৰো। হয় বৰুৱা নামৰী, আপোনাক এইখিনি সময় আপুনি দিলে তাৰ কাৰণে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো। ধন্যবাদ, আপোনালৈ থাকিল বহু সময় দিয়াৰ কাৰণে।